নগৰ মহানগৰসমূহত উবেৰ এক জনপ্ৰিয় নাম। এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ গাড়ী বুক কৰা হয় এই এপৰ দ্বাৰা। জীৱনত এবাৰ হলেও আপুনিও নিশ্চয় উবেৰ বুক কৰিছে। কিন্তু ভাবকচোন, উবেৰ বুক কৰাৰ পিছত আপোনাক নিবলৈ ড্ৰাইভাৰ সলনি যদি আহে ভূত, তেন্তে আপুনি কি কৰিব? আমেৰিকাৰ পিছত উবেৰে জনপ্ৰিয়তা লাভ কৰিছে চীন দেশত। চীনৰ নাগৰিকে দৈনিক বুক কৰিছিল উবেৰ, যাৰ বাবে উবেৰ ড্ৰাইভাৰসকলৰ বহুত কষ্ট হৈছিল। যদিও 20% অধিক মুনাফা পাইছিল তেওঁলোকে, তথাপিও অত্যাধিক কামৰ হেঁচা পাইছিল। কিন্তু এদিন হঠাৎ এজন গ্ৰাহকে উবেৰ কেনচেল কৰিছিল আৰু কেনচেলেশ্যনৰ কাৰণে টকা পাইছিল ড্ৰাইভাৰজনে। কিন্তু আচৰিত কথা এই যে এই বিষয়ে ড্ৰাইভাৰসকলে গমকে পোৱা নাছিল। তাৰ পিছত আৰু কি, ড্ৰাইভাৰসকলে এই পন্থা অৱলম্বন কৰিবলৈ ধৰিলে। নিজৰ ফটো বিকৃত ৰূপত সজাই উবেৰ প্ৰফাইলত আপলোড কৰিবলৈ ললে, যাতে এনে ফটো দেখি গ্ৰাহকে নিজে কেনচেল কৰি দিয়ে উবেৰ, যাৰ দ্বাৰা তেওঁলোকে বিনা কষ্টৰে মুনাফা সংগ্ৰহ কৰিব পাৰে। নহয়নে আচৰিত? এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।